প্ৰিয় ছাত্ৰ-ছাত্ৰীসকল, ইয়াৰ আগতে আমি ক্লাছ টেনৰ ইংৰাজীৰ নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম নামৰ পাৰ্টিৰ দুটা অসমীয়া ভাঙনি কৰিছিলোঁ, দুটা খণ্ড আগবঢ়াইছিলোঁ। আজি আমি আকৌ এয়া তৃতীয় আৰু ফাইনেল পাৰ্টৰ অসমীয়া ভাঙনি কৰিম। প্ৰথমতে দিয়া আছে, ইন লাইফ এভৰি মেন হেজ টুইন অব্লিগেশ্যনছ। টুইন বুলি ক'লে দুটা অৰ্থ বুজায় আৰু অব্লিগেশ্যনছ বুলি ক'লে কৰ্তব্য বা দায়িত্ব। মেণ্ডেলাই কৈছে যে জীৱনত প্ৰতিজন মানুহৰে দুটা দায়িত্ব বা কৰ্তব্য থাকে। অব্লিগেশ্যনছ টু হিজ ফেমিলি, তেওঁৰ পৰিয়ালৰ প্ৰতি দায়িত্ব। টু হিজ পেৰেণ্টছ, তেওঁৰ মা দেউতাৰ প্ৰতি দায়িত্ব। টু হিজ ৱাইফ এণ্ড চিলড্ৰেন, ঘৈণীয়েক আৰু ল'ৰা ছোৱালীৰ প্ৰতি দায়িত্ব। এণ্ড আৰু লগতে হি হেজ এন অব্লিগেশ্যন টু হিজ পিপুল, তেওঁৰ সমাজ বা দেশৰ মানুহসকলৰ প্ৰতি এটা দায়িত্ব থাকে। হিজ কমিউনিটি, তেওঁৰ সম্প্ৰদায়ৰ প্ৰতি এটা দায়িত্ব থাকে। হিজ কাণ্ট্ৰি আৰু তেওঁৰ দেশৰ প্ৰতিও দায়িত্ব থাকে। গতিকে মানুহ হিচাপে জন্ম লোৱাৰ পাছত প্ৰতিজন মানুহৰে দুটা দায়িত্ব থাকে। এই প্ৰশ্নটো পৰীক্ষাত খুব সুধি থাকে কি সেই দায়িত্ব দুটা বুলি। চিভিল এণ্ড হিউমেন ছ'চাইটি। চিভিল বুলি ক'লে সভ্য খ্ৰীষ্ট অৰ্থ বুজায় আৰু হিউমেন বুলি ক'লে মানৱীয় অৰ্থ বুজায়। এখন সভ্য খ্ৰীষ্ট মানৱীয় বা মানুহৰ সমাজ ব্যৱস্থা। ইচ মেন ইজ এবল টু ফুলফিল দৌজ অব্লিগেশ্যনছ। প্ৰতিজন মানুহেই সেই দুটা দায়িত্ব কৰ্তব্যবোৰ পূৰণ কৰিবলৈ সমৰ্থ হয়। একৰ্ডিং টু হিজ অউন ইনক্লিনেশ্যনছ এণ্ড এবিলিটিজ। ইনক্লিনেশ্যন বুলি ক'লে প্ৰবৃত্তি বা আগ্ৰহ বা ইচ্ছা অৰ্থ বুজায় আৰু এবিলিটিজ বুলি ক'লে সামৰ্থ্য। নিজৰ আগ্ৰহ, ইচ্ছা বা প্ৰবৃত্তি আৰু সামৰ্থ্য অনুসৰি প্ৰতিজন মানুহেই সেই দায়িত্ববোধবোৰ, সেই কৰ্তব্যবোৰ পূৰণ কৰিবলৈ এখন সভ্যখিষ্ট মানৱীয় সমাজ ব্যৱস্থাত সক্ষম হয়। বাট ইন এ কাণ্ট্ৰি লাইক চাউথ আফ্ৰিকা, কিন্তু চাউথ আফ্ৰিকাৰ দৰে দেশত ইট ৱাজ অলমষ্ট ইম্পচিবল ফৰ এ মেন অফ মাই বাৰ্থ এণ্ড কালাৰ, মোৰ দৰে ক'লা ৰঙৰ হৈ জন্মগ্ৰহণ কৰা মানুহৰ বাবে এইটো প্ৰায় অসম্ভৱ, টু ফুলফিল বোথ অফ দৌজ অব্লিগেশ্যনছ। সেই দুয়োটা দায়িত্ববোধ পূৰণ কৰাটো মোৰ দৰে ক'লা ৰঙৰ হৈ জন্মগ্ৰহণ কৰা মানুহ এজনৰ কাৰণে চাউথ আফ্ৰিকাত প্ৰায় অসম্ভৱ। ইন চাউথ আফ্ৰিকা, চাউথ আফ্ৰিকাত এ মেন অফ কালাৰ, এজন ক'লা ৰঙৰ মানুহে হু এটেম্পটেড টু লিভ এজ এ হিউমেন বিং, যিজনে নেকি এজন মানুহ হিচাপে জীয়াই থকাৰ যদি এটেম্পটেড যদি চেষ্টা কৰিছিল, ৱাজ পানিছড এণ্ড আইচলেটেড, তেওঁক শাস্তি দিয়া হৈছিল। আৰু আইচলেটেড বুলি ক'লে অকলশৰীয়াকৈ তেওঁক পৃথকে তেওঁক ৰাখি দিয়া হৈছিল। ইন চাউথ আফ্ৰিকা, চাউথ আফ্ৰিকাত এ মেন হু ট্ৰাইড টু ফুলফিল হিজ ডিউটি, এজন মানুহ যিয়ে নেকি নিজৰ কৰ্তব্যবোৰ পূৰণ কৰিবলৈ বিচাৰিছিল, টু হিজ পিপুল, তেওঁৰ দেশৰ মানুহসকলৰ প্ৰতি, ৱাজ ইনএভিটেবলি ৰিপড ফ্ৰম হিজ ফেমিলি এণ্ড হিজ হোম, তেওঁক ইনএভিটেবলি বুলি ক'লে আনএভইডেবলি অনিবাৰ্যভাৱে বা নিশ্চিতভাৱে তেওঁক তেওঁৰ পৰিয়াল আৰু ঘৰৰ পৰা ৰিপড পৃথক কৰি দিয়া হৈছিল। এণ্ড ৱাজ ফৰ্চড টু লিভ এ লাইফ এপাৰ্ট, আৰু এটা এপাৰ্ট বুলি ক'লে দূৰৰ, এটা ঘৰৰ পৰা দূৰৰ পৃথক এটা জীৱন তেওঁক যাপন কৰিবলৈ বাধ্য কৰা হৈছিল। এ টুইলাইট এক্সিষ্টেঞ্চ অফ চিক্ৰেচি এণ্ড ৰেবেলিয়ন। টুইলাইট এক্সিষ্টেঞ্চ, টুইলাইট বুলি ক'লে ছয়াময়া, পোহৰ আৰু আন্ধাৰৰ মাজৰ অৱস্থাক বুজায়। এক্সিষ্টেঞ্চ বুলি ক'লে অস্তিত্ব, চিক্ৰেচি বুলি ক'লে গোপনীয়তা, আৰু ৰেবেলিয়ন মানে বিদ্ৰোহ অৰ্থ বুজায়। অৰ্থাৎ মনৰ ভিতৰত বিদ্ৰোহৰ উকমুকনি লৈ, বিদ্ৰোহৰ ভাৱ লৈ কোনোবা এটা গোপন এটা জেগাত য'ত নেকি ৰ'দ বৰষুণ দেখিবলৈ পোৱা নাযায়, বন্দী অৱস্থাত তেনেকুৱা ঠাইত বিদ্ৰোহৰ মনত ভাৱ লৈ এটা অৰ্ধগোপন জীৱন তেওঁলোকে যাপন কৰিব লগা হৈছিল ঘৰৰ পৰা দূৰত বন্দী হিচাপে। আই ডিড নট ইন দ্য বিগিনিং চুজ টু প্লেচ মাই পিপুল এবভ মাই ফেমিলি। মই আৰম্ভণিতে মোৰ সমাজৰ, মোৰ দেশৰ মানুহখিনিক মোৰ পৰিয়ালৰ ওপৰত মই স্থান দিয়া নাছিলোঁ। বাট ইন এটেম্পটিং টু ছাৰ্ভ মাই পিপুল, কিন্তু সেই মানুহসকলক মই যেতিয়া সেৱা আগবঢ়াব বিচাৰিছিলোঁ, সেৱা আগবঢ়াবলৈ চেষ্টা কৰিছিলোঁ, আই ফাউণ্ডেড, মই পাইছিলোঁ যে আই ৱাজ প্ৰিভেণ্টেড ফ্ৰম ফুলফিলিং মাই অব্লিগেশ্যনছ। যেতিয়া নেকি মই সমাজৰ সেৱা কৰিবলৈ আগবাঢ়ি আহিলোঁ, তেতিয়া মই পাইছিলোঁ যে মোক প্ৰিভেণ্টেড ফ্ৰম ফুলফিলিং, পূৰণ কৰিবলৈ বাধা দিয়া হৈছিলে মাই অব্লিগেশ্যনছ, মোৰ কৰ্তব্য এজ এ সন, এজন পুত্ৰ হিচাপে, এ ব্ৰাদাৰ, এজন ভাতৃ হিচাপে, এ ফাদাৰ, এজন পিতৃ হিচাপে, এণ্ড এ হাজবেণ্ড, আৰু এজন পতি হিচাপে মোৰ যিবিলাক দায়িত্ব কৰ্তব্যবোৰ আছিলে সেইবিলাক কৰিবলৈ মোক বাধা দিয়া হৈছিলে, মোক বন্দী হিচাপে ক'ৰবাত গৈ ৰাখি দিয়া হৈছিলে, যেতিয়া নেকি মই এজন নাগৰিক হিচাপে মই সমাজখনক সেৱা আগবঢ়াব বিচাৰিছিলোঁ। অৰ্থাৎ সেই দুটা যি অব্লিগেশ্যন, কৰ্তব্য বা দায়িত্বৰ কথা কৈছিলে, এটা পূৰণ কৰিব বিচাৰিলেই কি কৰা হৈছিল যে তেনেকুৱা ক'লা মানুহবিলাকক নিলগে কোনোবা ঠাইত বন্দী কৰি ৰাখি দিয়া হৈছিল, তেওঁলোকক সেই কৰ্তব্যবোৰ পূৰণ কৰিবলৈ দিয়া নহৈছিল। ইমানেই শোষণ, অত্যাচাৰ বা ইমানেই পৰাধীনতাৰ মাজত তেওঁলোক থাকিব লগা হৈছিল। আই ৱাজ নট বৰ্ণ উইথ এ হাংগাৰ টু বি ফ্ৰী।
মই স্বাধীন হবলৈ এটা হাঙ্গাৰ এটা ভোক লৈ পেলাই মই জন্মগ্ৰহণ কৰা নাছিলোঁ। আই ৱাজ বৰ্ণ ফ্ৰী, মই স্বাধীন হিচাপেই জন্মগ্ৰহণ কৰিছিলোঁ। ফ্ৰী ইন এভৰি ৱে ডেট আই কুড ন', মই জনা সকলো ধৰণৰ ফালৰ পৰা মই স্বাধীন হৈয়ে এই পৃথিৱীত জন্মগ্ৰহণ কৰিছিলোঁ। মই জন্মতে স্বাধীন আছিলোঁ। ফ্ৰী টু ৰান ইন দ্য ফিল্ডছ নিয়াৰ মাই মাদাৰ্ছ হাৰ্ট, মোৰ মাৰ ঘৰৰ অৰ্থাৎ মোৰ নিজৰ ঘৰৰ কাষৰ পথাৰত দৌৰি ফুৰাৰ স্বাধীনতা মোৰ আছিল। ফ্ৰী টু চুইম ইন দ্য ক্লিয়াৰ ষ্ট্ৰীম ডেট ৰেন থ্ৰ' মাই ভিলেজ, গাঁৱৰ মাজেদি পাৰ হৈ যোৱা নিজৰাৰ নিৰ্মল পানীত সাঁতোৰাৰ তেওঁৰ স্বাধীনতা আছিল। ফ্ৰী টু ৰোষ্ট মিলিজ আণ্ডাৰ দ্য ষ্টাৰ্ছ, মিলি বুলি ক'লে পিঠা বুজায়, মুকলি আকাশৰ তলত পিঠা সেকাৰ স্বাধীনতা মোৰ আছিল। এণ্ড ৰাইড দ্য ব্ৰড বেকছ অফ শ্ল' মুভিং বুলছ, আৰু লাহে ধীৰে খোজকাঢ়ি ফুৰা বহল পিঠিৰ বলদ গৰুৰ ওপৰত উঠি ফুৰাৰ স্বাধীনতা মোৰ আছিল। এজ লং এজ আই অবেইড মাই ফাদাৰ এণ্ড এভাইডেড বাই দ্য কাষ্টমছ অফ মাই ট্ৰাইব, যেতিয়ালৈকে মই মোৰ দেউতাৰ কথা আৰু মোৰ জনজাতিৰ যিবিলাক নীতি নিয়মবোৰ আছে সেইবোৰ মই পালন কৰিছিলোঁ। আই ৱাজ নট ট্ৰাভেলড বাই দ্য লজ অফ মেন অৰ গড, মানুহে বনোৱা বা ভগৱান সম্বন্ধীয় যিকোনো নীতি নিয়মে মোক দিগদাৰি দিয়া নাছিল, মোক ট্ৰাভেল কৰা নাছিল। ইট ৱাজ অনলি হুৱেন আই বিগেন টু লাৰ্ণ ডেট মাই বয়হুড ফ্ৰীডম ৱাজ এন ইলুজন, এইটো মাত্ৰ তেতিয়াহে যেতিয়া মই বুজিবলৈ আৰম্ভ কৰিছিলোঁ যে মোৰ বাল্যকালৰ স্বাধীনতাবোৰ যিবোৰ আছিলে, দৌৰি ফুৰাৰ স্বাধীনতা, সাঁতোৰাৰ স্বাধীনতা, পিঠা সেকাৰ স্বাধীনতা, এইবিলাক যিবিলাক মই কাম কৰিছিলোঁ, এইবিলাক কাম কৰিয়ে মই স্বাধীন বুলি ভাবিছিলোঁ। কিন্তু মই তেতিয়াহে বুজিবলৈ আৰম্ভ কৰিছিলোঁ যে বয়হুড ফ্ৰীডম বা বাল্যকালৰ স্বাধীনতাটো ইলুজন, এটা ভ্ৰম মাথো নাছিলে, হয় যেন লাগে কিন্তু নহয়, স্বাধীনতা যেন লাগে কিন্তু স্বাধীনতা যেন নহয়, তেনেকুৱা ভ্ৰম মাথো নাছিলে। হুৱেন আই ডিস্কভাৰ্ড এজ এ য়ং মেন ডেট, যেতিয়া মই ডেকা ল'ৰা হিচাপে আৱিষ্কাৰ কৰিছিলোঁ, জানিছিলোঁ যে মাই ফ্ৰীডম হেড অলৰেডি বিন টেকেন এৱে ফ্ৰম মি, মোৰ যিটো আচল স্বাধীনতা সেইটো মোৰ পৰা ইতিমধ্যেই কাঢ়ি লোৱা হৈছে, ডেট আই বিগেন টু হাংগাৰ ফৰ ইট, আৰু তেতিয়া মই সেই স্বাধীনতাটো পাবৰ কাৰণে হাংগাৰ এটা ভোক এটা মই অনুভৱ কৰিছিলোঁ। তেতিয়া মই বুজিব পাৰিছিলোঁ যে মোৰ সেই বাল্যকালৰ যিবোৰ স্বাধীনতা আছিল সেইবোৰ মাত্ৰ ভ্ৰমহে আছিল, সেইবোৰ আচল স্বাধীনতা নাছিল। এট ফাৰ্ষ্ট প্ৰথমতে এজ এ ষ্টুডেণ্ট, এজন ছাত্ৰ হিচাপে, আই ৱান্টেড ফ্ৰীডম অনলি ফৰ মাইছেল্ফ, মই মোৰ নিজৰ কাৰণেহে স্বাধীনতা বিচাৰিছিলোঁ। দ্য ট্ৰেঞ্জিটৰী ফ্ৰীডমছ অফ বিং এবল টু ষ্টে আউট এট নাইট, ৰাতি ঘৰৰ পৰা বাহিৰতে থাকিব পৰাৰ ট্ৰেঞ্জিটৰী ফ্ৰীডম বুলি ক'লে খন্তেকীয়া স্বাধীনতা মই বিচাৰিছিলোঁ। ৰিড হোৱাট আই প্লিজ, যি মন যায় তাকে পঢ়িব পৰাৰ স্বাধীনতা মই বিচাৰিছিলোঁ। এণ্ড গ' হুৱেৰ আই চুজ, আৰু মই য'ত বিচাৰোঁ তাতে যাব পৰাৰ মই খন্তেকীয়া স্বাধীনতা বিচাৰিছিলোঁ। ইয়াত আমি এটা কথা বুজিব লাগিব যে যেতিয়া মেণ্ডেলা সৰু অৱস্থা বাল্যকালত আছিল বা যেতিয়া ছাত্ৰ জীৱনত আছিল, তেওঁ যিবিলাক কাম কৰিয়ে নিজকে স্বাধীন বুলি ভাবিছিল, এতিয়া ডাঙৰ হৈ তেওঁ লাহে লাহে বুজি পাইছে যে সেই আগতে বাল্যকালত বা ছাত্ৰ জীৱনত যিবিলাক কাম কৰি পেলাই তেওঁ স্বাধীন বুলি ভাবিছিলে সেইবিলাক দেখোন স্বাধীনতা নহয়, সেইবিলাক স্বাধীনতা যেন লগা ভ্ৰমে আছিল, আজি আচল স্বাধীনতা দেখোন বেলেগ বুলি তেওঁ পিছত বুজিবলৈ আৰম্ভ কৰিছিলে। ধৰাহ'ল যেনিবা আমি যদি সাধাৰণভাৱে বুজোঁ, তেওঁ তিনিটকীয়া চাউল নাপায়, ৰেচন কাৰ্ড নাপায়, ভোটাধিকাৰ নাপায়, এন আৰ চিত নাম নুঠে বা চাকৰি বাকৰি নাপায়, তেতিয়া তেওঁ কি বুজি পাব যে তেওঁ দেখোন আচল স্বাধীনতাবোৰ নাই, যেতিয়া তেওঁ ডাঙৰ হৈ পেলাইহে এইবিলাকৰ প্ৰয়োজন হয়। গতিকে বাল্যকালত তেওঁ যে স্বাধীন বুলি ভাবিছিল সেই স্বাধীনতাটো ভ্ৰম মাথো নাছিল, আচল স্বাধীনতা দেখোন বেলেগ, এইবোৰহে আচল স্বাধীনতা বুলি তেওঁ ডাঙৰ হৈ বুজি উঠিছিল। লেটাৰ এজ এ য়ং মেন ইন জোহানেছবাৰ্গ, পিছত জোহানেছবাৰ্গত এজন ডেকা ল'ৰা হিচাপে, আই ইয়াৰ্ণ, ইয়াৰ্ণ বুলি ক'লে আকুলভাৱে আকাংক্ষা কৰাৰ অৰ্থ বুজায়, আই ইয়াৰ্ণ ফৰ দ্য বেচিক এণ্ড অনাৰেবল ফ্ৰীডমছ, মই প্ৰাথমিক আৰু সন্মানীয় স্বাধীনতা পাবৰ কাৰণে আকুলভাৱে আকাংক্ষা কৰিব লগা হৈছিল, বাঞ্ছা কৰিব লগা হৈছিল, হাবাথুৰি খাব লগা হৈছিল অফ এচিভিং মাই পটেঞ্চিয়েল, যিবিলাক স্বাধীনতাৰ সহায়ত মই মোৰ ক্ষমতাৰে কিবা এটা প্ৰাপ্ত কৰিব পাৰোঁ, আদায় কৰিব পাৰোঁ, অফ আৰ্ণিং মাই কিপ, মই মোৰ জীৱিকা নিৰ্বাহ কৰিব পাৰোঁ, অফ মেৰিং এণ্ড হেভিং এ ফেমিলি, বিয়া পাতি এটা যাতে পৰিয়াল বনাব পাৰোঁ, সেই যিবিলাক স্বাধীনতা মোক লাগিব সেই স্বাধীনতাৰ কাৰণে মই হাবাথুৰি খাই সেইবিলাক মই আকুলভাৱে বাঞ্ছা কৰিব লগা হৈছিল। দ্য ফ্ৰীডম নট টু বি অবষ্ট্ৰাক্টেড ইন এ লফুল লাইফ, এটা বৈধ জীৱনত, লফুল লাইফ বুলি ক'লে আইনগতভাৱে আইন নিয়ম শৃংখলা মানি চলা জীৱন এটাত যিবোৰ স্বাধীনতা বাধিত হ'ব নালাগিছিল, যিবোৰ স্বাধীনতা মই পাব লাগিছিল এজন মানুহ হিচাপে, সেই স্বাধীনতাবোৰ পাবৰ কাৰণে মই ডেকা ল'ৰা হিচাপে মই আকুলভাৱে আকাংক্ষা কৰি হাবাথুৰি খাব লগা হৈছিল। বাট দেন আই শ্ল'লি স' ডেট, কিন্তু তেতিয়া মই লাহে লাহে দেখিছিলোঁ যে নট অনলি ৱাজ আই নট ফ্ৰী, মই নিজে মাত্ৰ পৰাধীন নাছিলোঁ
বাট মাই ব্রাদার্স এন্ড সিষ্টার্স ওয়ের নট ফ্রি, মোৰ ভাই ককাই সকল মোৰ নিচিনা দেখিবলৈ পোৱা মোৰ দেশৰ সকলো কলা মানুহবিলাকো স্বাধীন নাছিল। আই স ডেট, মই দেখিছিলোঁ যে ইট ওয়াজ নট জাষ্ট মাই ফ্ৰীডম ডেট ওয়াজ কাৰ্ডেইল, মোৰ মাত্ৰ স্বাধীনতাটো ৰুদ্ধ কৰি ৰখা হোৱা নাছিল, বাট দ্য ফ্ৰীডম অফ এভৰি ওৱান হু লুক লাইক আই ডিড, যিসকল নেকি মোৰ নিচিনা দেখা পোৱা গৈছিল সেই সকলো কলা মানুহবিলাকৰে স্বাধীনতাটো ৰুদ্ধ কৰি কাঢ়ি লোৱা হৈছিল মানুহসকলৰ পৰা। ডেট ইজ ৱেন আই জইন দ্য আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ, আৰু তেতিয়াই মই আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ দলটোত যোগদান কৰিছিলোঁ। এণ্ড ডেট ইজ ৱেন দ্য হাংগাৰ অফ মাই অউন ফ্ৰীডম, আৰু তেতিয়াই মোৰ নিজক স্বাধীন কৰাৰ মোৰ যিটো ক্ষুধা, যিটো ভোক, বিকেম দ্য গ্ৰেটাৰ হাংগাৰ ফৰ দ্য ফ্ৰীডম অফ মাই পিপুল, মোৰ মানুহসকলক স্বাধীন কৰাৰ ডাঙৰ এটা ক্ষুধালৈ পৰিৱৰ্তিত হৈছিল। অৰ্থাৎ মোক নিজক স্বাধীন কৰাৰ মই যিটো ইচ্ছা আছিলে, তেতিয়া কি হৈছিলে, মই আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ দলত যোগ দি মই নিজক মাত্ৰ নহয় মোৰ সকলো ভাই বন্ধুসকলক স্বাধীন কৰাৰ এটা ডাঙৰ ইচ্ছা, ডাঙৰ এটা ক্ষুধা মোৰ মনত জন্ম লৈছিল। ইট ৱাজ দিছ ডিজায়াৰ ফৰ দ্য ফ্ৰীডম অফ মাই পিপুল টু লিভ দেয়াৰ লাইফ উইথ ডিগনিটি এণ্ড ছেল্ফ ৰেচপেক্ট। ডিগনিটি বুলি ক'লে মৰ্যাদা, ছেল্ফ ৰেচপেক্ট বুলি ক'লে আত্মসন্মান। মোৰ দেশৰ মোৰ নিচিনা কলা মানুহসকলে যাতে তেওঁলোকৰ জীৱনটো মৰ্যাদা আৰু আত্মসন্মানেৰে যাতে জীয়াই থাকিব পাৰে, সেই ইচ্ছাটোৱে ডেট এনিমেটেড মাই লাইফ, মোৰ জীৱনটোক প্ৰাণৱন্ত সজীৱ কৰি তুলিছিল। মোৰ জীৱনটো এটা প্ৰাণৱন্ত জীৱনলৈ ৰূপান্তৰিত হৈছিল যেতিয়া মোৰ মনত সেই মোৰ মানুহসকলক স্বাধীন কৰাৰ, তেওঁলোকক তেওঁলোকৰ মৰ্যাদা আৰু আত্মসন্মান দিয়াৰ যিটো ইচ্ছা মোৰ মনত আহিছিল, তাৰ বাবে মোৰ জীৱনটো প্ৰাণৱন্ত হৈ উঠিছিল। দেট ট্ৰেন্সফৰ্মড এ ফ্ৰাইটেণ্ড ইয়ং মেন ইন টু এ বোল্ড ওৱান। গতিকে সেই যিটো মানুহসকলক স্বাধীন কৰাৰ যিটো ইচ্ছা আছিলে, তাৰ কাৰণে মোৰ জীৱনটো প্ৰাণৱন্ত হৈ উঠিছিল, আৰু এইটোৱে ট্ৰেন্সফৰ্মড এ ফ্ৰাইটেণ্ড ইয়ং মেন, এজন ভয়াতুৰ ডেকা ল'ৰাক পৰিৱৰ্তিত কৰি দিছিলে ইন টু এ বোল্ড ওৱান, সাহসী ডেকা ল'ৰা এজনলৈ। ডেট ড্ৰোভ এ ল এবাইডিং এটৰ্নি টু বিকাম এ ক্ৰিমিনেল, আৰু এইটোৰ কাৰণে কি হৈছিল, এজন আইনবাদী, এজন ব্যক্তি মই আছিলোঁ, সেই আইনবাদী ব্যক্তিজন এজন অপৰাধীলৈ ৰূপান্তৰিত হৈছিলোঁ। ক্ৰিমিনেল মানে অপৰাধী, আৰু এটৰ্নি বুলি ক'লে ন্যায়বাদী অৰ্থ বুজায়, ন্যায়পৰায়ণ। ডেট টাৰ্ণ এ ফেমিলি লভিং হাজবেণ্ড ইন টু এ মেন উইদাউট এ হোম, এজন পৰিয়ালক ভাল পোৱা এজন স্বামী এজন, এজন গৃহস্থ এজন, গৃহহীন বা অঘৰী মানুহ হৈ পৰিছিলোঁ। ডেট ফোর্সড এ লাইফ লাভিং মেন টু এ লিভ লাইক এ মংক, আৰু এজন জীৱনক ভাল পোৱা মানুহ এজনে এজন মংক, এজন সন্ন্যাসীৰ দৰে জীৱন যাপন কৰিবলৈ লৈছিলোঁ। আই এম ন' মোৰ ভাৰ্চুৱাছ অৰ ছেল্ফ চেক্ৰিফাইচিং দেন দ্য নেক্সট মেন। নেক্সট মেন বুলি কৈ অন্য মানুহৰ কথা কোৱা হৈছে, অন্য মানুহৰ দৰে মই এতিয়া ভাৰ্চুৱাছ মানে গুণৱান বা ছেল্ফ চেক্ৰিফাইচিং মানে আত্মত্যাগী হৈ থকা নাই, অৰ্থাৎ অন্য মানুহবিলাকে শোষণ অত্যাচাৰ যিটো মুখামুখি হৈছে তাক তেওঁলোকে গ্ৰহণ কৰি লৈছে, তেওঁলোকে ত্যাগ কৰি লৈছে, কিন্তু মই তেনেকুৱা হৈ থাকিব পৰা নাই এতিয়া, মই এতিয়া সহ্য নকৰোঁ। বাট আই ফাউণ্ড ডেট, কিন্তু মই পাইছোঁ যে আই কুড নট ইভেন এনজয় দ্য প'ৰ এণ্ড লিমিটেড ফ্ৰীডমছ আই ৱাজ এলাউড। মই এতিয়া আমি কলা মানুহসকলক প্ৰদান কৰা যি অকণমান বা সীমিত স্বাধীনতা আছে, সেইটোও মই এতিয়া উপভোগ কৰিব নোৱাৰোঁ। ৱেন আই নিউ মাই পিপুল ৱেৰ নট ফ্ৰী, যেতিয়া মই জানিছোঁ যে মোৰ মানুহসকল একেবাৰে স্বাধীন নহয়, সম্পূৰ্ণ পৰাধীন আৰু শোষিত নিপীড়িত হৈ আছে, গতিকে আমাক প্ৰদান কৰা অকণমান বা সেই সীমিত স্বাধীনতাটো মই এতিয়া উপভোগ কৰিব নোৱাৰোঁ। ফ্ৰীডম ইজ ইণ্ডিভিজিবল, অৰ্থাৎ স্বাধীনতা ইণ্ডিভিজিবল, অবিভাজ্য, ভাগ কৰিব নোৱাৰি। দ্য চেইনছ অন এনি ওৱান অফ মাই পিপুল ৱেৰ দ্য চেইনছ অন অল অফ দেম, মোৰ নিচিনা বা মোৰ মানুহসকলৰ এজনৰ ওপৰতো যদি শিকলি আছে, বাধা নিষেধ আৰোপ কৰা হৈছে বা তেওঁলোকক পৰাধীন কৰি ৰখা হৈছে, শোষণ অত্যাচাৰ কৰা হৈছে, তেতিয়া এইটো সকলো মানুহৰ ওপৰত শিকলিৰে বন্ধাৰ নিচিনা, বাধা নিষেধ আৰোপ কৰা বুজাইছে। আৰু দ্য চেইনছ অন অল অফ মাই পিপুল ৱেৰ দ্য চেইনছ অন মি, আৰু মোৰ মানুহসকলক যদি শিকলিৰে বান্ধি দিয়া হৈছে, বাধা নিষেধ কৰা হৈছে, পৰাধীন হিচাপে ৰখা হৈছে, তেতিয়া সেই শিকলিটো মোৰ ওপৰত থকা শিকলি হয়, গতিকে মই এই শিকলিটো ভাগিবলৈ মই প্ৰয়াস কৰিব লাগিব। আই নিউ ডেট দ্য অপ্ৰেছৰ মাষ্ট বি লিবাৰেটেড জাষ্ট এজ চিয়'ৰলি এজ দ্য অপ্ৰেছড, অৰ্থাৎ অপ্ৰেছৰ আৰু অপ্ৰেছডৰ অৰ্থটো আমি জানিব লাগিব। অপ্ৰেছৰ বুলি ক'লে যিয়ে অত্যাচাৰ কৰে, যিয়ে নিৰ্যাতন কৰে, সেইজন হৈছে অপ্ৰেছৰ, আৰু অপ্ৰেছড বুলি ক'লে যি নিৰ্যাতিত হৈছে, নিপীড়িত হৈছে, যি অত্যাচাৰ সহিছে, তেওঁলোকক কোৱা হয় অপ্ৰেছড। মই জানিছিলোঁ যে অপ্ৰেছৰ মাষ্ট বি লিবাৰেটেড, এজন অত্যাচাৰী মানুহ বা অত্যাচাৰী মানুহবোৰো স্বাধীন হ'ব লাগিব, জাষ্ট এজ চিয়'ৰলি এজ দ্য অপ্ৰেছ, যেনেদৰে অত্যাচাৰ সহি থকা বা নিপীড়িত নিৰ্যাতিত মানুহসকল স্বাধীন হোৱাৰ প্ৰয়োজন আছে, ঠিক তেনেদৰে অত্যাচাৰী মানুহসকলেও স্বাধীন হোৱাৰ প্ৰয়োজন আছে বুলি মই জানিছিলোঁ। এ মেন হু টেক্স এৱে আনাডাৰ মেনছ ফ্ৰীডম ইজ এ প্ৰিজনাৰ অফ হেট্ৰেড, এজন মানুহ যিয়ে নেকি অন্য এজন মানুহৰ স্বাধীনতা কাঢ়ি লৈছে, তেওঁ ঘৃণাৰ জালত বন্দী।
বুলি মেণ্ডেলাই কৈছিলে। অৰ্থাৎ যিজন মানুহে অত্যাচাৰ কৰিছে সেই অত্যাচাৰ কৰা মানুহজনক যিসকল অত্যাচাৰৰ সন্মুখীন হৈছে, যিসকল নিৰ্যাতিত নিপীড়িত, সেই লোকসকলে তেওঁক ভাল নাপায়, তেওঁক ঘৃণাৰ দৃষ্টিৰে চায়। গতিকে সেই নিপীড়িত লোকসকলৰ ঘৃণাৰ জালত বন্দী হৈ আছে সেই অত্যাচাৰ কৰা মানুহজনো, তেওঁ মুক্ত নহয় বুলি মেণ্ডেলাই কৈছিলে। হি ইজ লকড বিহাইণ্ড দ্য বাৰ্ছ অফ প্ৰেজুডিচ এণ্ড নেৰো মাইণ্ডনেছ। প্ৰেজুডিচ বুলি ক'লে বিনা কাৰণত কাৰোবাক ঘৃণ কৰা অৰ্থ বুজায়, অত্যাচাৰ কৰা অৰ্থ বুজায়। কলা মানুহবিলাকৰ ওপৰত বগা মানুহবিলাকে বিনা কাৰণতে বেয়া পাই আছিলে, ঘৃণ কৰি আছিলে, গতিকে সেইটো। আৰু লগতে নেৰো মাইণ্ড মানে সংকীৰ্ণ, সেই মানুহসকলৰ মনবোৰ, বগা মানুহ যিসকলে অত্যাচাৰ কৰিছে সেইসকলৰ মনবোৰ সংকীৰ্ণ মনৰ, গতিকে সেই সংকীৰ্ণতা আৰু সেই প্ৰেজুডিচ যিটো আছে সিহঁতৰ মনৰ ভিতৰত, এটা ঘৃণাৰ ভাৱ এটা আপোনা আপুনি জন্ম পোৱা, তাৰ মাজতো সিহঁত আবদ্ধ হৈ আছে। গতিকে এজন অত্যাচাৰী মানুহ কেতিয়াও মুক্ত নহয় বুলি মেণ্ডেলাই কৈছিল। আই এম নট ট্ৰুলি ফ্ৰী ইফ আই এম টেকিং এৱে চামৱান এলছ ফ্ৰীডম। যদি মই বেলেগ কাৰোবাৰ এজনৰ স্বাধীনতাটো কাঢ়ি লৈছোঁ তেতিয়াহ'লে ময়ো সঁচা অৰ্থত স্বাধীন নহয়। এজ আই এম নট ফ্ৰী হুৱেন মাই ফ্ৰীডম ইজ টেকেন ফ্ৰম মি। যিদৰে মোৰ স্বাধীনতাটো মোৰ পৰা কাঢ়ি লৈ পেলাই মোক পৰাধীন কৰা হৈছে, মই ফ্ৰী নহয়। ঠিক তেনেদৰে মই যদি কাৰোবাৰ পৰা স্বাধীনতাটো কাঢ়ি লৈছোঁ তেতিয়াহ'লে মই নিজেও মুক্ত নহয়। দ্য অপ্ৰেছড এণ্ড দ্য অপ্ৰেছৰ এলাইক আৰ ৰবড অফ দেয়াৰ হিউমেনিটি। গতিকে সেইকাৰণে অত্যাচাৰী মানুহ আৰু যিসকল শোষিত নিপীড়িত আছে সেই দুই দলৰে মানুহসকলৰ যিটো মানৱীয়তা থাকে সেই মানৱীয়তাটো হেৰাই যোৱা থাকে, গতিকে তাক আমি ঘূৰাই আনিব লাগিব। গতিকে অপ্ৰেছৰসকলো সেই সংকীৰ্ণতাৰ পৰা, সেই মনত বিনা কাৰণত থকা ঘীন ভাৱৰ পৰা তেওঁলোক, আৰু অমানৱীয় যিটো তেওঁলোকৰ দৃষ্টি আছে সেই তাৰ জালৰ পৰা তেওঁলোকো উদ্ধাৰ হ'ব লাগিব। তেতিয়াহে আমাৰ সকলোৰে কাৰণে মংগল, তেতিয়া আমিও স্বাধীন হ'ম আৰু সকলো মানুহ স্বাধীন হ'ব, সেইটো মেণ্ডেলাই ক'ব বিচাৰিছিল।